নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? তো আজি জানক অসমৰ জনপ্ৰিয় অভিনেত্ৰী ৰিম্পি দাসৰ বায়'গ্ৰাফি এণ্ড লাইফ ষ্টাইলৰ বিষয়ে। তো ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তো আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আহক। বন্ধু বান্ধৱীসকল, ৰিম্পি দাসৰ ৰিয়েল নামটো হৈছে ৰিম্পি দাস। ৰিম্পি দাসৰ ডেট অফ বাৰ্থটো হৈছে অক্টোবৰ 1984। 2020 চন অনুসৰি ৰিম্পি দাসৰ বয়স হৈছে 37 বছৰ। বন্ধু বান্ধৱীসকল, ৰিম্পি দাসৰ বাৰ্থ প্লেচ হৈছে তিনিচুকীয়া, অসম। কাৰেণ্ট চিটি হৈছে গুৱাহাটী। বন্ধু বান্ধৱীসকল, এতিয়া জানক ৰিম্পি দাসৰ নেশ্যনেলিটি এণ্ড ৰিলিজিয়ামৰ বিষয়ে। হয় বন্ধু বান্ধৱীসকল, ৰিম্পি দাসৰ নেশ্যনেলিটি হৈছে ইণ্ডিয়ান আৰু ৰিলিজন হৈছে হিন্দু। বন্ধু বান্ধৱীসকল, এতিয়া জানক ৰিম্পি দাসৰ ফাদাৰ, মাদাৰ, ছিষ্টাৰ আৰু ব্ৰাদাৰ নামৰ বিষয়ে। হয় বন্ধু বান্ধৱীসকল, ৰিম্পি দাসৰ ফাদাৰ্ছ নেম হৈছে গুণীন দাস, মাদাৰ্ছ নেম হৈছে ৰুমি দাস, ব্ৰাদাৰ্ছ নেম হৈছে গুঞ্জন ভৰাছ আৰু ছিষ্টাৰ হৈছে পিংকি ভৰাছ। বন্ধু বান্ধৱীসকল, এতিয়া জানক ৰিম্পি দাসৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ বিষয়ে। বন্ধু বান্ধৱীসকল, ৰিম্পি দাসে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে। কলেজখন হৈছে ওমেন কলেজ তিনিচুকীয়া। বন্ধু বান্ধৱীসকল, এতিয়া জানক ৰিম্পি দাসৰ ফিল্ম ইণ্ডাষ্ট্ৰীৰ কিছুমান কথা। বন্ধু বান্ধৱীসকল, ৰিম্পি দাসৰ ডেবিউট আসামিজ ফিল্ম হৈছে মনত বেৰিণাৰ জুই। 2004 চনত শুভ মুক্তি পাইছিল। টিভি আকবৰ বীৰবল 2015। বন্ধু বান্ধৱীসকল, ৰিম্পি দাসৰ ফেভৰেট কালাৰ হৈছে হোৱাইট এণ্ড ব্লেক। ফেভৰেট প্লেচ হৈছে অসম। ফেভৰেট পাৰ্চন হৈছে গ্ৰেণ্ড মাদাৰ এণ্ড মাদাৰ। বন্ধু বান্ধৱীসকল, এতিয়া জানক ফেভৰেট এক্টৰ অসমীয়াৰ বিজু ফুকন এণ্ড মৃদুলা বৰুৱা। হিন্দীৰ অৰ্থাৎ বলিউডৰ ফেভৰেট এক্টৰ এক্ট্ৰেছ ইৰফান খান আৰু ৰেখা। ৰিম্পি দাসৰ ফেভৰেট ছিংগাৰ হৈছে অসমীয়াৰ জুবিন গাৰ্গ। বলিউডৰ ছিংগাৰ হৈছে অৰিজিত সিং আৰু সুনিধি চৌহান। বান্ধৱীসকল, ৰিম্পি দাসৰ চেলিব্ৰিটি ক্ৰাছ হৈছে বিকি কুশাল। বন্ধু বান্ধৱীসকল, এতিয়া যোনক ৰিম্পি দাসৰ ফেভৰেট আসামিজ ফিল্মখন হৈছে দীনবন্ধু আৰু বলিউডৰ ফেভৰেট ফিল্ম হৈছে আনন্দ। বন্ধু বান্ধৱীসকল, ৰিম্পি দাসৰ প্ৰফেশ্যন হৈছে ফেমাছ ৰোলৰ ভিতৰত জাহান টিভি ইন টিভি চিৰিয়েল হাজিৰ জাৱাহা বীৰবল 2015। বন্ধু বান্ধৱীসকল, এতিয়া জানক ৰিম্পি দাসৰ আই কালাৰ এণ্ড হেয়াৰ কালাৰৰ বিষয়ে। হয় বন্ধু বান্ধৱীসকল, ৰিম্পি দাসৰ আই কালাৰ হৈছে ব্লেক আৰু হেয়াৰ কালাৰ হৈছে ব্লেক। বন্ধু বান্ধৱীসকল, এতিয়া চাওক ৰিম্পি দাসৰ কেইখনমান ইনষ্টাগ্ৰামৰ ফটোজ।